তোমালোকক স্বাগতম জানাইছো তোমাল মরমর মই মেথামীপাঙ্কর আমি করে আসছিলাম সামতলিক্জাম ইট্রি চ্যাপ্টার চেপ্টাৰ নাম্বার এইট অলৰেডি পার্ট ওয়ান আৰু পার্ট কৰা হৈছে গতিকে পার্ট 1 আৰু টু মানে তলত ডেসক্রিপচনত লিংক দুটা দি দিম গতিকে হে দুটা পার্ট চাবা সেই দুটা পার্ট চাই যাবে পার্ট 3 তে আজি হব পার্ট 3 তে অলৰেডি আমি কুয়েশন নম্বৰ 1 আৰু কোয়েশন নম্বৰ 2 কৰালো তে আজি হব কোয়েশন নম্বৰ 3 এই কোশন নম্বৰ যেটো 3 যেটো কোশন আছে এই কয়েশনটা একেবাৰে সহজ দুই নম্বৰ যিটো কুৱেশ্যন আছে সেইটো সৈতে একেই অকণমান খালী বেলেগ ছবিটো একেই তে চাম আমি কুৱেশ্যনটো আমি কেনেকৈ কৰিম তে কুৱেশ্যন নাম্বাৰ কোনটো থ্ৰী টু একদম ধুনীয়া কুৱেশ্যন কুৱেশ্যনটো কি সুধিছেচোন দুটা বিত্তই এটা আনটোৰ ভিতৰত থাকি পৰস্পৰে পি বিন্দুত স্পৰ্শ কৰিছে কেইটা বৃত্ত দুটা বৃত্ত আগতেও দুই নম্বৰ যিটো কুৱেশ্যন আছিল তাতো দুটা বৃত্ত আছিল ইয়াতো দুটা বৃত্ত এটাই আনটোৰ ভিতৰত থাকি আগৰ কুৱেশ্যনটোতো এটা আনটোৰ ভিতৰত থাকি এইটোও আনটো আনটোৰ ভিতৰত থাকি কি বিন্দুত স্পৰ্শ কৰিছে পি বিন্দুত আগতেও পিউ বিন্দুত এতিয়াও পি বিন্দুত অ'কে সেই লৈকে একেই কুৱেশ্যন নাম্বাৰ টুটো সুধি কিন্তু ইয়াত কি হৈছে চোৱা যদি ডাঙৰ বিত্তটোৰ এডাল জীয়া আগতেও ডাঙৰ বৃত্তটো এডাল জীয়া আছিল এতিয়াও ডাঙৰ বৃত্তটো এডাল জীয়া আছিল আৰু আগৰ বৃত্তটোতো জীয়া এডাল এ বি আছিল এতিয়াও এ বি আছিল কিন্তু কি হৈছে চাবা সৰু বৃত্তটোক সৰু বৃত্তটোক চি বিন্দুত স্পৰ্শ কৰিছে কি বিন্দুত চি বিন্দুত স্পৰ্শ কৰিছে তেন্তে প্ৰমাণ কৰা যে চি পি এংগল এ পি বিৰ সমাধি খণ্ডক বুলি প্ৰুভ কৰিব লাগে তে চচোন তে ছবিটোত কি হৈছেচোন এইটো এটা বৃত্ত তে এইটো কোনটো বৃত্ত ডাঙৰ বৃত্তটো অ'কে তে ডাঙৰ বৃত্তটো হ'ল নেক্সট এটা কি বৃত্ত সৰু বৃত্ত তে কুৱেশ্যনটো আগৰ সৈতে ছেইম হৈ আছে ধৰিবতো পাৰি চাই তেটো সৰু বৃত্ত অ'কে তাৰপিছত কি হৈছে ডাঙৰ বৃত্তটো এডাল জীয়া তে জীয়াডাল কি এ বি আগৰ এডাল এ বি কিন্তু এ বি জীয়াডাল কেনেকৈ আহিছেচোন ইয়াত কৈ দিছে এ বি যিডাল জীয়া আছে সৰু চোৱাচোন এইখিনি লিখা আছে এডাল জিয়া এ বিয়ে এডাল জিয়া কি এ বিয়ে সৰু বিত্তটো চি বিন্দুত স্পৰ্শ কৰিছে জাষ্ট এটা বিন্দুত স্পৰ্শ কৰিছে অনলি এটা বিন্দুত তুমি যদি আগৰ কুৱেশ্যনটো চোৱা আগৰ আগৰ কুৱেশ্যনটো তুমি যদি মন কৰা কুৱেশ্যন নাম্বাৰ টুটো তাত চি আৰু ডিত টাচ কৰিছিলে যেতিয়া জীয়াডাল পাৰ হৈ গৈছিলে এবাৰ চিত কাটিছে এবাৰ ডিত কাটিছিলে কিন্তু এতিয়া যিটো কুৱেশ্যন এই কুৱেশ্যনটো যেতিয়া ৰেখাডাল পাৰ হৈ গৈছিলে জাষ্ট এটা বিন্দুত কাটিছে বুজি পালোঁ সেইটোৱেই ডিফাৰেঞ্চ ঠিক আছে ছবিটোত তে চি পিয়ে ক'ত কাটি দিছে এ কি বুলি ক'লে এ বিৰেখাডালে এ বি এ বিয়ে সৰু বিত্তটোৰ চি বিন্দুত স্পৰ্শ কৰিছে সেইডাল ৰেখাডাল চোৱা এনেকৈ যেতিয়া ৰেখাডাল এনেকৈ পাৰ হৈ গৈছে এইখিনি দি তে জাষ্ট কি বিন্দুত টাচ কৰি গৈছে চি বিন্দুত বুজি পালোঁ এইখিনিলৈকে অ'কে এইখিনিলৈকে ছবিটো হ'ল ৰেড কালাৰটো চোৱা হা এতিয়া নেক্সট আমাক কি বুলি প্ৰুভ কৰিব দিছে তোমাক প্ৰমাণ কৰিব দিছে যে প্ৰমাণ কৰা যে চি পি তে চি পিডাল তুমি চেক কৰা ইয়াত চিপি কোনডাল অ' এইডাল চিপি কোনডাল চিপি এইডাল তে আমি চি পিডালটো আঁকিব লাগিব তে চি পিডাল ধুনীয়াকৈ আঁকি দিয়া এইডাল হৈ গ'ল চিপি হৈ গ'ল নেক্সট কি বুক বুলি কৈছে চি পিডাল এ পি বিৰ সম দিখণ্ড কাৰ সম দিখণ্ডক বুলি কৈছে এ পি বিৰ এংগল এ পি বিৰ সম দিখণ্ডক তে এংগল এ পি বি টো বিচৰাচোন ইয়াত এ এই টু এ পি বি অ' এই এংগলটোৰ মানে এই এংগলটোৰ মানে এইডাল সমদিখণ্ডক বুলি কৈছে এই এংগুলটোৰ এই মাজৰ এডাল পাৰ হৈ যোৱাডাল কি বুলি কৈছে সমদি খণ্ড এতিয়া আমি কি কৰিব লাগিব সেইকেইডালো আমি টাচ কৰাই দিব লাগিব গতিকে আমি টাচ কৰি দিওঁ এইফালৰ পৰা এইডাল টাচ কৰি দিলোঁ ইফালৰ পৰা এই এডাল টাচ কৰি দিলে ছবিটো বুজি পালোঁ কি ধুনীয়াকৈ হ'ল সাগৰ নিচিনাকৈ দিছোঁ ৰ'বা এক মিনিট হ'ব অ'কে দেৰিকা যাও অ'কে হ'ব বুজি পালোঁ এইখিনিলৈকে এতিয়া আমাক কি বুলি প্ৰুভ কৰিব দিছে আকৌ এবাৰ চোন আমাক প্ৰুভ কৰিব দিছে যে চি পি জিডাল ৰেখা আমাক কি বুলি কৈছে চি পি জিডাল ৰেখা চি পিডাল চোৱা এইডাল চি পি এইডাল এই ৰেখাডাল এংগল এ পি বিৰ সম দিখণ্ডক তে এ পি বি কোনটো অ' এই কোনটোৰ এই কোনটোৰ মানে এইডাল সম দিখণ্ডক সম দিখণ্ডক মানে কি এইটো কোনে এইটো কোনে সমান হ'ব লাগিব এটা এটা ত্ৰিভুজ আছে এটা কোন আছে এই কোণৰ ধৰা এইটো এটা কোন আছে এই কোনটোৰ ধৰা এইডাল সমদিখণ্ডক তে সম দিখণ্ডক হ'লে গম পাবা এইটো কোনে এইটো কোনে সদায় কি হ'ব সমান হ'ব ত আমি যদি কিবা কাৰণত এইটো কোন আৰু এইটো কোন সমান বুলি প্ৰুফ কৰি দিব পাৰোঁ কাম চেছ ঠিক আছে আমি প্ৰুফটো আমি কেনেকৈ কৰিম চোৱা তাই ষ্টাৰ্টিঙতনো কি লিখিবা চোৱা ষ্টাৰ্টিঙত আমি কি লিখিছোঁ সমাধান বুলি লিখিলা ধুনীয়াকৈ সমাধান লিখিলা দিয়া আছে দুটা বৃত্ত এটা ভিতৰত থাকি পৰস্পৰ পি বিন্দুত স্পৰ্শ কৰিছে কুৱেশ্যনটোত যি আছে তাকে লিখিছোঁ ডাঙৰ বৃত্ত এডাল জীয়া এ বিয়ে সৰু বৃত্তটো চি বিন্দুত স্পৰ্শ চি বিন্দুত স্পৰ্শ হয় এইখিনিত হয় শব্দ এটা আছিলে হয় টো হয় কৰি দিবা স্পৰ্শক হয় প্ৰমাণ কৰিব লাগে যে জাষ্ট প্ৰমাণ কৰা যে সলনি কি আহিব খালী প্ৰমাণ কৰিব লাগে যে এইখিনিত হয়তো নোট কৰি দিবা হা হয়তো এইখিনিত নাইকিয়া কৰি দিলোঁ মই পটককৈ সেই কি হ'ব সেই হয় শব্দ এটা আহিব হয় নে নাই এইখিনিত হয় বুলি হ'ব প্ৰমাণ কৰিব লাগে যে কি বুলি কৈছে প্ৰমাণ কৰিব লাগে যে চি পি এংগল এ পি পি সমাধি খণ্ড কিতাপৰ প্ৰশ্ন যি আছে তাকে লিখিম খালি প্ৰমাণ কৰা যে শব্দটো সলনি কি লিখিব লাগে প্ৰমাণ কৰিব লাগে যে ঠিক আছে অ'কে সেইখিনিলৈকেতো হৈ গ'ল ঠিক আছে তে নেক্সট আমি কিবা এটা অংকন কৰিব লাগিব সেইটো জাষ্ট মনত ৰাখি ল'বা আমি কিবা এটা কি কৰিব লাগিব অংকন কৰিব লাগিব কি অংকন কৰিছোঁ চোৱা প্ৰথম অংকণ যিটো আছোঁ সেইটো আগৰ সৈতে একেইচোন পি বিন্দুৱেদি এডাল স্পৰ্শক আৰ পি টি অংকন কৰা হ'ল তুমি যদি মন কৰা এইটো আগৰটোতো আছিলে কুৱেশ্যন নাম্বাৰ যি যি মানে দুই নম্বৰ যিটো আছিল তাতো তুমি যদি মন কৰা পি বিন্দুৱেদি এডাল স্পৰ্শক আৰ পি টি অকা হ'ল এতিয়াও ছেইম কৰিছোঁ তিনি নম্বৰটোতো সেই একেকেইখিনি কামেই কৰিছোঁ পি বিন্দুৱেদি এডাল স্পৰ্শক কি আঁকিছোঁ পি বিন্দুৱেদি এডাল পি বিন্দুৱেদি এই পি বিন্দু দি এডাল স্পৰ্শক আঁকিছোঁ কি এইডাল কি আঁকি দিলোঁ মই এডাল স্পৰ্শক আঁকি দিওঁ মই ৰেড কালাৰৰ এইডাল কি আঁকি দিলোঁ মই স্পৰ্শ কি বিন্দুৱেদি আঁকিছোঁ কি বিন্দুৱেদি পাৰ হৈ যাব লাগিব পি বিন্দুৱেদি এইডাল কি আঁকি দিলোঁ মই স্পৰ্শ হ'ল তাকে লিখিছোঁ হয়নে পি বিন্দুৱেদি এডাল স্পৰ্শক আৰ পি টি অংকন কৰা হ'ল এতিয়া কৰিলোঁ নেক্সট যিটো অংকন কৰিম সেইটোৱে তোমালোকে ধুনীয়াকৈ মনত ৰাখি ল'বা কি কৈছাচোন একো নাই পি বি এ সৰু বৃত্তটো কি কৈছে পি বি এ সৰু বৃত্তটো পি বি কোনডাল এইডাল পি বি এ সৰু বৃত্তটোৰ ডি বিন্দুত কাটিছে পি বি এ সৰু বৃত্তটো কি বিন্দুত এইটো চোন এই লাইনটো জাষ্ট মনত ৰাখিবা অংকনত পি বিয়ে সৰু বৃত্তটো কি বিন্দুত কাটিছে ডি বিন্দুত অঁ এইটো ডি বিন্দুত কাটিছে আৰু কি কৰিছে যেতিয়াই ডি বিন্দুত এইখিনি জেগাত কাটিলে এনেকৈ দেখাডাল দিছে তানোতে গম পাইছে এইখিনি জেগাত কাটিছে সেইটো মনত ৰাখিবা তে কাটাৰ লগে লগে আমি এডাল স্পৰ্শক এডাল কি কৰি দিম কৰাই দিম চি আৰ দি আমি কি কৰি দিম সংযোগ কৰি দিম তাকে লিখিলোঁ চি আৰ দি কি কৰা হ'ল সংযোগ এতিয়া আমি চি আৰ দি ধুনীয়াকৈ কি কৰি দিম সংযোগ দেইডাল সংযোগ কৰি দিলোঁ হ'ল সংযোগ বুজি পালা তেটোৱেই হ'ল এতিয়া আমি ধুনীয়াকৈ প্ৰুফটো কৰিম কাম হৈ যাব খতম ঠিক আছে তে আমি প্ৰুফটো কি কৰিম চাচোন এক মিনিট মই এইখিনি মুচি দিওঁ অঁ দিয়া এতিয়া শুনা এতিয়া আমি কি কৰিম অংকন চৰি অংকন নহয় প্ৰুফটো লৈ আহিম নহয় প্ৰুফটো আমি কেনেকৈ প্ৰমাণ কৰিম চোৱাচোন একেবাৰে সহজ আমি কি বুলি প্ৰুফ কৰিম প্ৰথম কি লিখিছোঁ চোৱা প্ৰথম মন দিবা অকণমান প্ৰথম আমি লিখিছোঁ আৰ পি টি স্পৰ্শক আৰু বিডিক জীয়া হিচাপে ল'লে কি লিখিছোঁ আৰ পি টিক স্পৰ্শক অ' এইডালক স্পৰ্শক হিচাপে লৈছোঁ আৰু এডাল কি কৈছোঁ বি পিক জীয়া হিচাপে লৈছোঁ এতিয়া বি পিক কোনডাল এইডাল এইডালক জিয়া হিচাপে লৈছোঁ তলৰডালক স্পৰ্শক হিচাপে লৈছোঁ আৰু এইডালক কি হিচাপে জিয়া হিচাপে তে এইটো অহাৰ লগে লগে তোমাৰ মাইণ্ডত আহি গ'ল এইডাল স্পৰ্শক এইডাল জিয়া তে অ' এইটো কোণৰ কথা কৈছে কোনটো কোণৰ কথা এইটো কোন তে এইটো কোণৰ লগত কোনটো কোন সমান হ'ব অ' এইফালৰ কোনটো সমান হ'ব কেনেকৈ গম পালোঁ একান্তৰ বৃত্তাংশ কোন তে এই কনচেপ্টটো কেনেকৈ আছে এইটো চোৱাচোন তুমি ডাঙৰ বৃত্তটোৰ ক্ষেত্ৰত হৈ আছে কিহৰ ক্ষেত্ৰত ডাঙৰ বৃত্তাকে ধুনীয়াকৈ লিখিছোঁ আৰ পি টি স্পৰ্শক আৰু বি পিক জিয়া হিচাপে ল'লে আৰ পি টিক স্পৰ্শক আৰু বি পিক কি হিচাপে জিয়া হিচাপে ল'লে তাৰ ক্ষেত্ৰত ডাঙৰ বৃত্ত ডাঙৰ বৃত্ত বুলি ক'লে অ' এইফালে গুচি গ'ল এইডাল কোনফালে গুচি গ'ল এইফালে গুচি গ'ল তে এইটো কোনৰ লগত এইটো কোন সমান হ'ব তাকে ধুনীয়াকৈ আমি এইখিনি জেগাত লিখিছোঁ চোৱা বি পি টি এংগল বি পি টি তে এংগল বি পি টি কোনটো অ' এইটো কোন এইটো কোন ইজুকুৱেল টু পি এ বি পি এ বি কোনটো এইটো এইটো কোনে এইটো কোনে সমান বুজি পালোঁ এইটোতো বুজি পালে তে এইটোৱে হৈ গ'ল কি একান্তৰ বৃত্তাংশ কোন তে কাষত লিখি দিলে এইটো একুৱেশ্যন নাম্বাৰ ওৱানটো মই এইখিনিত কিয় লিখিছোঁ এইটো মানে এতিয়া চাব নালাগে এইটো নাচাবা প্ৰথমৰটোকে চোৱা এইটো এইটো ক'পাই আহিছে বুজি পালা ধুনীয়াকৈ বুজি পাইছে এইটো ক'ৰবাৰ আহিছে এতিয়া এইটো হৈ গ'ল লিখি লাও এতিয়া ইকুৱেশ্যন নাম্বাৰ এইটো ওৱান দিয়া নাই তলত কিবা এটা লিখি আকৌ মই এইখিনিত লিখি ইউচন ওৱান দিছোঁ তো কিয় আহিছিল মই পিছত ক'ম এইটো মই লিখোঁতেও মই পিছত লিখিছোঁ তোমালোকে ধুনীয়াকৈ এইটো বুজি পালা সেইটো বুজি পালা এইখিনিলৈকে লিখিলা অকণমান জেগা থৈ দিয়া হয় হয় নেক্সট আমি আকৌ এটা বস্তু লিখিম চাচোন নেক্সট আমি কি কৰিছোঁ আকৌ আকৌ কি কৰিছোঁ আকৌ সেই আৰ পি টিকে আৰ পি টিকে আকৌ স্পৰ্শক হিচাপে লৈছোঁ আৰ পি টিক আকৌ স্পৰ্শক হিচাপে লৈছোঁ এইবাৰ পি ডিক জীয়া হিচাপে লৈছোঁ কাক পি ডি এতিয়া পি ডি কোনডাল এইডাল এইডাল পি ডিক এবাৰ জীয়া হিচাপে কাৰ ক্ষেত্ৰত জানানে এইটো তুমি চোৱা সৰু বৃত্তটোৰ ক্ষেত্ৰত এইটো সৰু বৃত্ত সৰু যিটো বৃত্ত আছে এই সৰু বৃত্তটোৰ ক্ষেত্ৰত মই পি ডি কি হিচাপে লৈছোঁ জীয়া হিচাপে এইবাৰ সৰু বৃত্তটোৰ ক্ষেত্ৰত চাম ঠিক আছে দে চোৱাচোন কি কি ল'লে আৰ পি টিক স্পৰ্শক অ' এইডালক স্পৰ্শক হিচাপে লৈছে পি ডি কি হিচাপে লৈছে জিয়াতে এইডাল জীয়া হিচাপে ল'লে অ'কে তেতিয়া কি ক্ষেত্ৰত হৈছে সৰু বৃত্ত অ' সৰু বৃত্ত মানে এনেকুৱা হৈ আছে এইটো এইটো যদি হৈ আছে এতিয়া এইটো কোণৰ লগত কোনটো কোন সমান এইটো কোন বুজি পালোঁ এইটো কোনৰ লগত এইটো কোন কি হৈছে সমান তাকে ধুনীয়াকৈ লিখা হৈ আছে চোৱাচোন ডি পি টি এইটো ডি পি টি এইটো ডি পি টি ইজকুৱেলটো কোনটো কোন পি চি টি এতিয়া পি চি ডি কোনটো এইটো কোন বুজি পালোঁ মানে এইটো কোণৰ লগত এইটো কোন সমান হ'ল এইটো ইকুৱেশ্যন নাম্বাৰ কি দিয়া দুই এইটো ইকুৱেশ্যন নাম্বাৰ কি দিলোঁ এক ইকুৱেচন ওৱানটো কিন্তু আমি দিয়া নাই মই তোমালোকক কৈছোঁ এইটো লাইন খালী আমি লিখিছোঁ হা তাৰ এইটো লাইন আমি এতিয়ালৈকে লিখা নাই গৈ এইটো লাইন কিয় লিখিলোঁ পিছত মই এবাৰ কমগৈ ঠিক আছে একো নাই ময়ো লিখা নাছিলোঁ দেখিছা মই পিছত লিখিছোঁ গতিকে কথাটো আমি যেনেকৈ ভাবিছোঁ ময়ো যেনেকৈ কৈছোঁ তোমালোকে তেনেকৈ চাই যোৱা অ'কে অ'কে নেক্সট চোৱা নেক্সট আমি এটা কাম কৰিব লাগিব নেক্সট আৰু এটা বস্তু আহিব চাবচোন দেই কি কৰিছোঁ চোৱা এইবাৰ মই এ চি বিষ স্পৰ্শক হিচাপে লৈছোঁ এইটো ক'ৰ পৰা আহি ল'ব তুমি আগৰটোত মন কৰা ইয়াতো আৰ পি টি স্পৰ্শক ইয়াতো আৰ পি টি স্পৰ্শক কিন্তু নেক্সট তলৰ যিটো আছে সেইটো মই এ চি বিষ স্পৰ্শক হিচাপে লৈছোঁ কাক এ চি বি তে এ চি বি কোনটো এইডালক মই স্পৰ্শক হিচাপে লৈছোঁ এইবাৰ ওপৰত যিডাল আছে এইডালক কি হিচাপে লৈছোঁ মই স্পৰ্শক মানে এ চি বিক মই কি হিচাপে লৈছোঁ স্পৰ্শক আৰু চি ডিক জীয়া অঁ চি ডি কাঁহ জিয়া গা চি ডি এইডাল চোৱা এইডাল চি ডি ইয়াত এইডাল জীয়াক জীয়া হিচাপে ল'লোঁ এবাৰ সৰু বৃত্তটোৰ ক্ষেত্ৰত তুমি ক'বা এইটো কেনেকৈ হৈছে তুমি ছবিটো উল্টাই দিয়া তুমি বহীখনত যেতিয়া আঁকি লৈছা তুমি ছবিটো ধুনীয়াকৈ কি কৰি দিয়া উল্টাই লোৱা ছবিটো উল্টাই দিয়া তুমি বহীখনত যে নোট কৰিছা বহখনত নোট কৰি কি কৰা ছবিটো উল্টাই পেলাই তুমি চোৱা ধুনীয়াকৈ গম পাবা এডাল তুমি চোৱা এডাল কি হৈছে জীয়া এডাল কি হৈছে অ' চৰি এডাল স্পৰ্শক আৰু এডাল কি হৈছে জীয়া মই ছবিটো উল্টাই পেলাই এতিয়া দেখাই আছোঁ তোমালোকক চোৱা ছবিটো তোমালোকৰ কোনটো আছিলে এইটো এইটো ছবি আছিলে মই ছবিটো লাহেকৈ উল্টাই দিছোঁ চোৱাচোন তোমালোকে বহিখন উল্টাই দিলে হব মই আৰু এইটো উল্টাই নিদিওঁ এইটো উল্টাই দিলো তে উল্টাই যদি দিয়া তুমি মন কৰা ইয়াত ছবিটোত তুমি মন কৰা কি হৈ আছে ইয়াত কি হৈ আছে এইডাল ইয়াত চোৱা এইডালক মই এই তলত যিডাল আছে এইডালক মই কি হিচাপে লৈছো এইবাৰ জীয়া অ চৰি স্পৰ্শক এইডাল স্পৰ্শক কোনডাল স্পৰ্শক এইডাল এ চি বি স্পৰ্শক এইডাল এইটো এ এইটো চি এইটো বি নহয় জানো গতিকে ইয়াত স্পৰ্শক কোনডাল এইডাল এইটো স্পৰ্শক হিচাপে ল'লোঁ তে চি ডি জিয়া তে চি ডি জীয়াই গলো অ' এইডাল জীয়া তে কাৰ ক্ষেত্ৰত চোৱা তুমি সৰু বৃত্তটোৰ ক্ষেত্ৰত হৈ আছা এই সৰু বৃত্তটোৰ ক্ষেত্ৰত হৈ আছে গতিকে এইডাল জীয়া এডাল কি হ চৰি মই জীয়া জীয়া কৈ আছোঁ এডাল স্পৰ্শক আৰু এডাল কি জীয়া তে এই কোনটোৰ লগত এই কোনটো কি হ'ব সমান বুজি পালোঁ মই ছবিটো কি কৰি লৈছিলোঁ মই ছবিটো মাত্ৰ কি কৰি ললো উল্টাই তোমালোকে চালে বুজি পাবাই ধুনীয়াকৈ গতিকে কি কি কৰিলোঁ আমি তে এইটোকে একুৱেশ্যন নাম্বাৰ কি দিবা তিনি আমি কি কি কৰিলোঁ জানানে আকৌ এবাৰ মই দেখাইছোঁ ছবিটোত তুমি এবাৰ চোৱা প্ৰথমতে মই কি কৰিলোঁ এই কোনটোৰ লগত এই এনেকৈ যিটো কোন আহিছিলে এই কোনটোৰ লগত এইটো কোন সমান বুলি প্ৰথমে লিখিলোঁ এইটো এইখিনি হ'ল নেক্সট আমি কি লিখিলোঁ নেক্সট মই কি লিখিলোঁ এইটো কোণৰ লগতে এইটো কোন এবাৰ এই তলৰ কোন চাবলৈ গ'লে ৰেড কালাৰৰ তুমি চোৱা এইখিনিত একেটা কোনে হৈ আছে কিন্তু কোনটো এটা বেলেগ বেলেগ মানে কোনটো একেটাই কিন্তু এবাৰ ডাঙৰ বৃত্তটোৰ ক্ষেত্ৰত এবাৰ সৰু বৃত্তটোৰ ক্ষেত্ৰত ঠিক আছে তে এই কোনটোৰ লগত কোনটো কোন সমান হৈ আছিল এইটো কোন হয় হয় তে এইটো আহি গ'ল ইকুৱেশ্যন নাম্বাৰ টু নেক্সট আমি কি কৰিলোঁ ছবিটো ওলটাই ল'লোঁ যেতিয়া আমি ছবিটো উল্টাই ল'লোঁ তেতিয়া আমি কি কৰিলোঁ এটা নতুন কোন ল'লোঁ তে নতুন কোন ধৰা এইফালৰ এই কোনটোৰ লগত এই কোনটো সমান দেখিছা এটা ৰেড কালাৰত গৈছে এটা গ্ৰীণ কালাৰত গৈছে এটা কি কালাৰত গৈছে ব্লু কালাৰ তে বুজি পালা এইকেইটাই বস্তু এই তিনিটা বস্তু এই তিনিটা বস্তুকে লৈ আমি এতিয়া কাম কৰিব লাগে ঠিক আছে এতিয়া আমি তিনিটা কাম তিনিটা বস্তু লৈ আমি কি কাম কৰিম চোৱা এটা আমি টিভুজ ল আকৌ মই বস্তু এটা তোমালোকক দেখাইছোঁ তাতে ইণ্টাৰেষ্টিং বস্তু এটা দেখাইছোঁ এই কোনটোৰ লগত বস্তু এটা চোৱা এই কোনটোৰ লগত এইটো কোন সমান আকৌ এই কোনটোৰ লগত এক মিনিট বেলেগ এটা কালাৰ দি দিওঁ এই কোনটোৰ লগত নেক্সট এইটো কোন দি দিওঁ এইটো কোন নিদিওঁ গ্ৰীণ কালাৰটো ক'লে গ'লোঁ এক মিনিট নিকলি যাওক অ'কে আইটেৰিকা এইটো কালাৰ লগত অঁ এইটো কালাৰ বোলে এই কোনটোৰ লগত এইটো কোন সমান হ'ল নেক্সট আকৌ কি আছিলে মই কি কালাৰ দিছিলোঁ ব্লু কালাৰ তে এইটো কোনৰ লগত এইটো কোন সমান এই তিনিটা কনচেপ্ট আহি আছে ন তুমি বস্তু এটা মন কৰা ম'ষ্ট ইণ্টাৰেষ্টিং বস্তু এটা মন কৰা তুমি তোমাক লাষ্টত তোমাক কি বুলি প্ৰুভ কৰিব দিছা ছবিটোত তোমাক কি বুলি প্ৰুভ কৰিব দিছে চি পি তে চি পি কোনডাল এইডাল তে কাৰ সময় দিখণ্ডক ইয়াৰ সময় দি খণ্ডক এই দেখাডালক ইয়াৰ সমদিখণ্ডক বুলি প্ৰুফ কৰিব দিছে এতিয়া সমদিখণ্ডক হ'লে তুমি মানে এই কোনটোৱে এইটো কোন সমান বুলি তুমি প্ৰুফ কৰিব লাগে মষ্ট ইণ্টাৰেষ্টিং বস্তু তুমি এই চোৱা এই কোনটো তোমাৰ আহি আছে ব্লু কালাৰ এই কোনটো তোমাৰ আহি আছে তোমাক কোনটো কোন লাগে আৰু এইটো কোন লাগে এইটো কোন আৰু এইটো কোন বুলি আমি সমান বুলি লাষ্টত যদি প্ৰুফ কৰি দিওঁ তেতিয়া এডাল আমাৰ সমদিখণ্ডক হৈ যাব এইটো কোন তোমাৰ আহি আছে ব্লু কালাৰ কোনটো এতিয়া আমাৰ আহা নাই কোনটো কোন এইটো কোন আহা নাই এতিয়া এই কোনটো কেনেকৈ আনিবা এটা কাম কৰোঁ আমি এইটো বস্তু লৈ লওঁ তুমি চোৱা আগৰটো এনেকুৱাই আছিলে আগৰটো এনেকৈ আছিলে গম পালোঁ তে এই কোনটো আমি লৈ লওঁ গতিকে কথাবিলাক তেনেকৈ ধুনীয়াকৈ ভাবিব পৰা হ'ব লাগিব তে ইকুৱেশ্যন ওৱান আহিল টু আহিল থ্ৰী আহিল এতিয়া আমি এটা নতুন এংগুলত সোমাম এংগলটো কি ল'ম এটা আমি নতুন এংগল ল'ম সেই এংগলটো কি ল'ম গতিকে ছবিটোৰ ওপৰত নাই গতিকে মই এটা কাম কৰোঁ ছবিটো মই আনি ল'ম এইটো ছবিটো আনি ল'লোঁ মই এইখিনি ৰাখি লৈছোঁ হা অ'কে এতিয়া তোমালোকে ছবিটোত মন কৰিবা আকৌ ছবিটো মই মাজত দি লৈছোঁ দেই অ'কে এতিয়া ছবিটোত তোমালোকে চোৱা আমি কি কৰিলোঁ নেক্সট যদি আমি মন কৰোঁ আমি কি এটা এংগল লৈ লৈছোঁ আমি এটা নতুন এংগল চৰি এংগল আহিছে টিভুজ লৈ ল'লোঁ এটা নতুন টিভুজ লৈছোঁ এ পি চি টিভুজ এ পি চিৰ পৰা কোনটো টিভুজ এইটো এইটো টিভুজ এই টিভুজটো লৈ ল'লা এই টিভুজটো লোৱাৰ লগে লগে আমি কি লিখিছোঁ মন কৰাচোন কৰাচোন এংগল পি চি বি এংগল কিমান পি চি বি এংগল পি চি বি কোনটো মন কৰা এংগল পি চি বি এইটো পি চি বি এইটো কোন এংগুল পি চি বি সেইটো হ'ল এ পি চি ইজুকুৱেল পি এইচ চি তেটো কোন এইটো কোন কি হৈছে গম পাইছানে এই কনচেপ্টটো আগতেও আহিছিলে মনত পৰিছেনে এটা বিত্তৰ বশিষ্ট কোণৰমান দূৰৱৰ্তী অন্তঃ কোন দুটা যুগ ফলৰ সমান সেইটো কনচেপ্টেই আহিছে ত' এইটো টিভুজ ল'লা অ'কে তে এই কোনটোৰ লগত এই এই কোনটো ইজুকুৱেলটো এটো প্লাছ এইটো কোন হৈ গ'ল তাকে আমি ধুনীয়াকৈ লিখি ল'লোঁ হ'ল হ'ল নেক্সট আমি কি কৰিছোঁচোন এই পি চি বি যিটো এংগুল আছে মানে এই যিটো এংগল প্ৰথমে কি লিখিলোঁ এইটো কোন ইজুকুৱেলটো এইটো কোন আৰু এইটো কোন এইটো কোন ইজুকুৱেল এটো প্লাছ এটো লিখিলোঁ নেক্সট আমি কি কৰিলোঁ এই যিটো এংগুল আছিলে এইটো পি চি বি যিটো এংগুল আছে তুমি মন কৰা এই এংগলটো দুটা এংগল সোমাই আছে এটা এটো এংগল এটা এটো এংগল লিখিছা এই এংগুলটোত কেইটা এংগল সোমাই আছে দুটা এটা এটো এটা এটো সেই দুটাকৈ আমি লিখিছোঁ পি চি বিত কি লিখিছোঁ বি চি ডি আৰু পি চি ডি তুমি চোৱা পি চি বি কোনটো এইটো পি চি বি আছিল পি চি বি এই পি চি বিত কি সোমাই আছে বি চি ডি সোমাই আছে কোনটো বি চি ডি এইটো বি চি ডি এইটো বি চি ডি আৰু এটা কি সোমাই আছে পি চি ডি পি চি ডি কোনটো এইটো চোৱা পি চি ডি এইটো গতিকে অকণ লিখাখিনি চাবা হা গতিকে আমি বস্তুবিলাক লিখোঁতে এনেকুৱাকৈ লিখিব যেন লাগিব যাতে মানবিলাকো যাতে বঢ়াব পাৰোঁ গতিকে অকণমান চাবা বি চি ডি কোনটো লিখিছোঁ এইটো বি চি ডি নেক্সট লিখিছোঁ কিমান পি চি ডি এ টু পি চি ডি পি চি ডি লিখিছোঁ মানে ডি চি পি ডি চি পি ইও লিখিব পাৰে গতিকে আমি বস্তুটো অকণমান এইবিলাক লিখোঁতে অকণমান সাৱধান হ'ব লাগিব যাতে আমি মানবিলাক বঢ়াওঁতে মানে সুবিধা হয় ঠিক আছে তে এইটোৰ সলনি আমাৰ দুটা বস্তু আহিলে দুটা আমি লিখিলোঁ অ'কে তে এ পি চি আছে এ পি চি লিখিলোঁ প্লাছ আছে প্লাছ দিলোঁ পি এংগল পি এইচ চি আছে এংগল পি এছ চি লিখিলোঁ হয় হয় এতিয়া আমি কি কৰিছোঁ চোৱা এতিয়া আৰু কুৱেশ্যনটোত একোৱেই নাই এতিয়া কুৱেশ্যনটোত একো নাই মইতো ইয়াৰ পৰা এইখিনিৰ পৰা আঁতৰাই দিওঁ এতিয়া আমি কি কৰি দিলোঁ জানানে তুমি মন কৰিবা ইয়াত চোৱা এই বি চি দি আছে ন ছবিটোত চোৱা এক মিনিট এইটো এইটো চোৱা বি চি ডি মই বি চি ডি জুকুৱেল কি লিখিলোঁ চি পি ডি এতিয়া ক'বাইদেউ কাঁহ আছে আগে চোৱা এইটো আহিছে চোৱা বি চি ডি কোনটো জানানে এইটো তিনি নম্বৰ ইকুৱেশ্যনটো তুমি মন কৰা এইটো বি চি ডি জুকুৱেল এইটো বি চি ডি এই মই বি চি ডি ক'ত চি ডি পি আছেনে নাই এইটো মই ধুনীয়া চি পি ডি আছে এই চি পি ডিটো মই ইয়াত বহাই দিলোঁ দিলোঁ বহাই দিলোঁ নেক্সট এটা কাম কৰিম এইটো সলনি মই এইটো বহালোঁ এইটো ক'ৰ পৰা আহিছে তিনি নম্বৰ ইকুৱেশ্যনটোৰ পৰা আহি আছে নেক্সট আকৌ আমি কি কৈছোঁ পি চি ডি যে আছে এই পি চি ডি জেগাত মই কি বহালোঁ ডি পি ডি কবাইদেউ ক'ৰ পৰা আহিল এইটো চোৱা তুমি এইটো ইকুৱেশ্যন আহি আছে এইটো ইকুৱেশ্যনত পি চি ডি মান আছে ডি পি টি তাক সেইকাৰণে মই পি চি ডিৰ জেগাত কি বহালোঁ ডি পি টি গতিকে গম পাইছেনে মই পি চি ডি এখিনিত কিয় লিখিছিলোঁ মই যে মাত্ৰ কৈ আছিলোঁ পি চি ডি লি লি লিখিবা গতিকে লিখোঁতে অকণমান সাৱধান হ'বা কিয় পি চি ডি লিখিছোঁ ইয়াত আমাৰ পি চি ডি আছে গতিকে পি চি ডি হৈ থাকোঁতে কি হৈছে ডি পি অ ডি পি টি আহি গ'ল বুজি পালোঁ মানে কি হৈছে চচোন তুমি প্ৰথমে ইয়াত তিনি নম্বৰ ইকুৱেশ্যনটো ইউজ আছে এইখিনি দুই নম্বৰ ইকুৱেশ্যনটো ইউজ আছে বাকী থাকিল কোন এক নম্বৰ সেইটোও চাগে ইউজ হ'ব তে নেক্সট কৈচোন এ পি চিৰ জেগাত মই এ পি চি এ লিখিলোঁ এতিয়া ক'বা ছাৰ এ পি চি জেগাত এ পি চি কিয় লিখিলোঁ চোৱা পিটোত এ পি চিটো চোৱা এ পি চিটো চোৱা এ পি চি এইটো এইটো কোন আমাক লাগিবই তে এইটো কোণৰ লগত এইটো কোন প্ৰুভ কৰিব লাগে এইটো কোন লাগিব এইটো কোন থাকক সেইকাৰণে এ পি চিটো এ পি চি জেগাত এ পি চি থৈ দিলোঁ নেক্সট থাকিলে পি এ চি পি এ চি জেগাত মই কি লিখিলোঁ ডি পি টি দেখৰ পৰা এইটো ক'ৰ পৰা আহিল পি এ চি জেগাত ডি পি টি লিখিলোঁ পি এ চি জেগাত মই ডি পি টি লিখিলোতো ইকুৱেশ্যন নাম্বাৰ ওৱানৰ পৰা আহি আছে এইটোৱে চোৱা মই কৈছিলোঁ যে কিবা এটা পিছত লিখিব লগা হৈছিলে এই কাহিনীটো এইটো কিয় লিখিলোঁ চোৱা তুমি বস্তু এটা মন কৰাচোন আমি ফাৰ্ষ্ট কিন্তু এইটো লিখিছিলোঁ প্ৰথম যেতিয়া লিখিছিলোঁ আমি ফাৰ্ষ্ট এইটো লিখিছিলোঁ প্ৰথমে লিখিছিলোঁ মই বি পি টি এংগল বি পি টি তুমি ছবিটোত যদি মন কৰা এংগল বি পি টি কোনটো এংগল বি পি টি এইটো চোৱাচোন এংগল বি পি টি এইটো এংগল আছিলে হ'ল তে সেই এংগলটো সলনি আমি কোনটো কোন লিখিছিলোঁ এই এইফালৰ এই কোনটো লিখিছিলোঁ এইটো কোন লিখিছিলোঁ তাকে আমি এই এংগল বি পি টি নিলিখি এইটোকে মই এটা কাম কৰোঁ এই ডি পি টি লিখি দিলোঁ মানে প্ৰথমতে তোমাৰ হাতত আছিলে বি পি টি প্ৰথমে আমি বি পি টি লিখিছোঁ আমি ভাবা নাছিলোঁ আৰু পিছত আমি কিবা ল'ব লগা হ'ব নেকি প্ৰথমে তুমি লিখিছিলা কি বি পি টি কিন্তু আমি বি পি টিটোক নলয় পিছত আমি কি লিখিলোঁ বি পি টি জেগা ডি পি টি কথাটো একে নহয় জানো তুমি বি পি টি লিখা তুমি ডি পি টি লিখা একে কথা গতিকে মই ডি পি টি লিখিছোঁ যাতে মই মানটো বহাব পাৰোঁ পিছত সেইকাৰণে মই কি লিখিলোঁ ডি পি টি বুজি পালোঁ তুমি এটা কথা আৰু এটা কথা ভাবি মই কৈ আছো শুনা এই এই সৰু টি বস্তু দেখিছানে এই সৰু টি বস্তুত সোমাইছোঁ মানে তুমি এইটো হ'ব পাৰা অ' সেইকাৰণে এইটো চাগে লৈছোঁ এনেকৈ অকণ ভাবি বা ট্ৰিক্সত আৰু নেক্সট আহিছে কিমান পি এছ চি তো পি এছ চি লিখিছোঁ আছিল পি এ বি লিখিছোঁ পি এছ চি কিয় লিখিছোঁ আগতে আছিল পি এ বি পি এ বি কোনটো আছিল এইটো চোৱা কি মজাচোন পি এ বি আগতে এইটো আছিলে কিন্তু মই এইমাত্ৰ কি লিখি দিলোঁ পি এছ চি লিখিলোঁ কিয় লিখিলোঁ এইটো লিখিলোঁ এইটো এইটো লিখাৰ মেইন কাৰণটো কি জানে এইটো লিখাৰ মেইন কাৰণটো আমি এই টিভুজটো যে লৈছিলোঁ এই টিভুজটোত আমি সোমাবৰ কাৰণে এই কোনটো লৈছোঁ তেতিয়া আমাৰ মানটো ধুনীয়াকৈ ল'বলৈ সুবিধা হ'ব গতিকে তুমি কি কৰা কি ধুনীয়া চোন কি ধুনীয়া ফাৰ্ষ্ট ইকুৱেশ্যন ছেকেণ্ড ইকুৱেশ্যন থাৰ্ড ইকুৱেশ্যন লিখিলা তুমি গম পাইছিলোঁ অ' মই ফাৰ্ষ্ট ইকুৱেশ্যনটো অকণমান মডিফাই কৰিব লাগিব কি বুলি মনত ৰাখিবা ফাৰ্ষ্ট ইকুৱেশ্যনটো মই অকণমান কি কৰিব লাগিব মডিফাই কৰিব লাগিব কিয় কৰিব লাগিব যাতে আমি পিছত আমি কি কৰিব পাৰোঁ মান বহাব পাৰোঁ তে সেইকাৰণে মই কি লিখি দিলোঁ চোৱা ধুনীয়াকৈ পি এ চি জেগাত এইটো চোৱা এইটো পি এ চি আছিল কিন্তু পি এ বি তুমি কিন্তু বিচাৰি নাপাবা গতিকে পি এছ চিটো লিখি লোৱা এইটো পি এছ চি গতিকে এইটো বহুতেই বহুত ধৰণে কৰিব পাৰি হা মই ধুনীয়াকৈ ইয়াত সজাই লৈছোঁ আৰু পি এছ চি যোগে কি লিখি ল'লোঁ ডি পি টি এইটো ডি পি টি মানে চাবলৈ গ'লে ডি পি বি টি বি পি টি আৰু ডি পি টি একেটা বস্তুৱে বুজি পালা পালা এতিয়া তুমি যদি বন কৰা ডি পি টি ডি পি টি ব'থ চাইড কটা গ'ল ধুনীয়াকৈ কটা গ'ল ইয়াত কি লিখোঁ ফ্ৰম ওৱান টু থ্ৰী লিখিছোঁ ঠিক আছে নহয় কটা গ'ল থাকিলে কি চি পি টি সেইটো চি পি ডি লিখিলোঁ আৰু থাকিলে কি এ পি চি তে এ পি চি লিখিলোঁ বুজি পালোঁ তে এই দুটা এংগল হৈ গ'ল কি সমান তে কোনটো এংগল সমান হ'ল তুমি ছবিটোত মন কৰা মই আকৌ ছবিটোত পটককৈ আনি দিছোঁ ৰ'বা এইটো তে ছবিটোত আমাৰ কি সমান হ'লচাচোন পটককৈ আমাৰ কি সমান হৈ গ'ল দেখ এইটো এংগল সমান হৈ গ'ল চি পি ডি অ এইটো কোন চি পি ডি চি কোনটো চি পি ডি অ' এই নহয় চি পি ডি এইটো চি পি ডি এইটো এংগল হয়নে নে এইটো এংগল আহি গ'ল কি এ পি চি পি চি কোনটো এ পি চি এইটো এংগল আমাক এই দুটা কোনে আমাক কি কৈছিলে লাষ্টত এইটো কোন আৰু এইটো কোন আমি সমান বুলি যদি প্ৰুফ কৰিব পাৰোঁ কৈ দিব পাৰিম যে এই ৰেখাডাল এই কোনটোৰ কি সমাধি খণ্ডক তাকে আমি ধুনীয়াকৈ লাষ্টত লিখি দিলোঁ চি পি এংগুলী বিবিধ সম দিখণ্ড আমাৰ এইটো কোন আৰু এইটো কোন কি হৈ গ'ল সমান হৈ গ'ল সমান হৈ যোৱাৰ লগে লগে এই ৰেখাডাল কি হ'ব এই কোনটোৰ সম দিখণ্ড বুজি পালোঁ একেবাৰে কি সহজ গতিকে বুজি পাইছা তোমালোকে এইটোকে চাম তুমি প্ৰথমতে ধুনীয়াকৈ নোট কৰিবা এনে কুৱেশ্যনবিলাক এনেকৈ আহি থাকিব ন নোট কৰি যাবা আৰু ধুনীয়াকৈ কি কৰিবা কথাটো বুজি ল'বা ধুনীয়াকৈ আহি গ'ল চোন কুৱেশ্যনটোত কি আছিলে বাৰু কৈচোন কুৱেশ্যনটোত মই কৈছোঁ ন অকণো দমেই নাই কুৱেশ্যনটোত অলপো দম নাই মই আকৌ এবাৰ ৰিপিট দিছোঁ ফাৰ্ষ্ট ইকুৱেশ্যন ছেকেণ্ড ইকুৱেশ্যন আহে অ এইটো কোনৰ লগত এইটো কোনটো কোন আছিলে এইটো কোণৰ লগতে এইটো কোন আকৌ এইটো কোনৰ লগত এইখিনি এটা কোন আহে তিনিটা ইকুৱেশ্যন আহে তিনিটা ইকুৱেশ্যন আহে নাই তিনিটা ইকুৱেশ্যন আমি এটা ট্ৰিভুজ ল'ম কোনটো টিভুজ এই ট্ৰিভুজটো তেতিয়া কি লিখিম এইটো কোন এইটো প্লাছ এইটো কোন তাত আৰু লিখাৰ পিছত লিখাৰ পিছত এই এংগলটোৰ জেগাত মনত ৰাখিবা কি মজাকে মনত ৰখি যায় অ' এই কোনটোৰ জেগাত দুটা কোন লিখি দিম কোনটো জেগা দুটা কোন লিখি লৈ এইফালৰখিনি থাকিব দিয়া তাৰপিছত আমি একেলগে এক নম্বৰ ইকুৱেশ্যন দুই নম্বৰ ইকুৱেশ্যন তিনি নম্বৰ ইকুৱেশ্যন গোটেইকেইটা আমি ইউজ কৰি দিম কিন্তু চবতচে ইণ্টাৰেষ্টিং বস্তুটো কি জানে প্ৰথমে তিনি নম্বৰ ইকুৱেশ্যনটো ইউজ হয় পিছত দুই নম্বৰ ইকুৱেশ্যনটো ইউজ হয় আৰু লাষ্টত এক নম্বৰ প্ৰথমে আমি এইটো ইউজ কৰিম পিছত আমি এইটো ইউজ কৰিম পিছত আমি এইটো ইউজ কৰিম ধুনীয়াকৈ ইউজ কৰিম ধুনীয়াকৈ কটা কুটি যাব এনচাৰটো ওলাই যাব আৰু তুমি চবতচে ইণ্টাৰেষ্টিং আৰু এটা বস্তু কি এই বস্তুটো অকণ কি কৰিব লাগে মডিফাই এইটো কি কৰি ল'বা মনত ৰাখি ল'ম হৈ গ'ল এতিয়া আমি কুৱেশ্যনটো তোমালোকে মনত ৰখিলা তোমালোকে কপি এখন উলিওৱা কপিখনত ধুনীয়াকৈ এইটো কুৱেশ্যন কৰি পেলাই চাবা কেনেকৈ কৰিবা মই কৈছোঁ কুৱেশ্যন মনত থকাতকৈ তোমালোকৰ এন চলিউচনটো বেছি মনত থাকিব এতিয়া কেনেকৈ কৰিছিলোঁ এবাৰ ৰিভাইচ ৰিভাইচ দিয়া কপি এখন উলিওৱা আৰু কপিখনত মই খালী ছবিটো আঁকি চোৱা মাইণ্ডত ভৰি যাব কেনেকৈ কৰিম চোৱাচোন কেনেকৈ আছিল এটা বৃত্ত আছিল হৈ গ'লে এ আঁকি দিলোঁ নেক্সট আমি আৰু এটা বৃত্ত আঁকিম আঁকি দিওঁ আঁকি দিলোঁ এ নালাগিল ইটো সেইটো কি কৰি থাকিব লাগিব টাচ কৰি থাকিব লাগিব এইটো টাচ কৰি দিলে মজা হ'গা আপ দেখোঁ এতিয়া কি কৰিব লাগিব এডাল ৰেখা পাৰ হৈ গৈছিলে ৰেখাডাল এইডাল পাৰ হৈ গ'ল এই ৰেখাডাল পাৰ এনেকৈ নহয় ৰেখাডাল এনেকুৱাকৈ পাৰ হ'ব লাগিব যাতে সৰু বিত্তটো টাচ কৰি যায় এই ইয়াত দেখিছে এতিয়াও টাচ কৰা নাই এটা বিত্তত টাচ কৰি যাব লাগিব হা এইটো কৰিলে মজা কৰিলে কৰাৰ পিছত কৰাৰ পিছত আমি কি কৰিব লাগে আমাক ইয়াত প্ৰুভ কৰিব দিছিলে আমাক ইয়াত কি বুলি লিখি দিছিলে এইটো হৈ গ'ল এ এইটো হৈ গ'ল বি এইটো হৈ গ'ল চি আমাক প্ৰুফ কৰিব দিছিলে যে কি বুলি প্ৰুফ কৰিব দিছিলে আমাক যে প্ৰুফ কৰিব দিছিলে যে ইয়াৰ এই কোনটো কোনটো কোন এইটো কোনে এইটো কোনে সমান বুলি প্ৰুফ কৰিম কিন্তু প্ৰশ্নটোত আমাক কি বুলি দিছিলে আমাক কৈছিলে যে এই ৰেখাডাল এই ৰেখাডাল নামটো ৰেখাডালৰ নাম কি আছিলে পি চি পি চি ৰেখাডাল বা চি পি ৰেখা তে চি পি ৰেখা এইটো এইটো কি আছিলে এইটো পি এইটো পি এইটো পি অ'কে এইডাল ৰেখা তে এই ৰেখাডাল কাৰোবাৰ সমদিখণ্ড কাৰ সম দিখণ্ড অ এই এ পি বিৰ সমিখণ্ড এ পি বি মানে এইডাল আমি সংযোগ কৰিব লাগিব এইফালেও অহ এইটো আমি সংযোগ কৰিব লাগিব তে কাৰ সময় আমাক কি বুলি প্ৰুভ কৰিব দিছে আমাক প্ৰুফ কৰিব দিছে যে এই কোনটো এই কোনটোৰ সময় দিখণ্ড ঐ আমাক এইটো প্ৰুফ কৰিবলৈ লাগে আমি কেনকেটুকুন আর এইটুকুন যদি লাস্টত সমান বল দেখাই দিও কান খতম তে আমি কেনকে করম আমি স্টার্টিং করম আমি এডাল প্রথমে আমি এডাল জিয়াঁ আঁকিম কি আঁকিম ও কি আঁকিম জিয়াঁ নহয় স্পর্শ আঁকিম এইডাল আমি কি আঁকি দিল স্পর্শেই কঁকিছো টাচ করে যাব লাগিব আঁকিল ব্লু কালার ডাকি লাগিছিল মই বেলে কালার ডাকিলো একু নাই ঠিক আছে হ'ল আঁকিলোঁ নেক্সট আমি ভাবিম কি ভাবিম আৰু এটা বস্তু ভাবিম অঁ এই ৰেখাডাল যেতিয়া পাৰ হৈ গৈছিলে এই ৰেখাডাল যেতিয়া পাৰ এই এইখিনি বিন্দুত টাচ কৰি গৈছে ঠিক আমি এই পইণ্টটোকে আমি কি পইণ্ট বুলি লৈ ল'ম ডি পইণ্ট বুলি লৈ ল'ম কি বুলি ডি আমি এটা নতুন বস্তু এইখিনি এটা বস্তু টাচ হেৰি কৰিব লাগিব আৰু এটা বস্তু অংকন কৰিব লাগিব কোনটো যিটো আমি মনত ৰাখিব লাগিব কোনটো এইটো হ' যা হ'গীয়া হগীয়া হ'গীয়া হ'লীয়া এইটো হয় গ'ল ছবি কমপ্লিট এতিয়া আমি কেনেকৈ প্ৰুভ কৰিম এতিয়া ৰ'বা মই বেলেগ বেলেগ কালাৰ লৈ দেখাই আছোঁ টেনশ্যন নল'বা প্ৰথমে আমি কোনটো কোন প্ৰুফ কৰিম আমি এইটো কোন ইজুকুৱেল এইটো কোন এই কোনটো ৰিজুকুৱেল আমি প্ৰথমতে লিখিম প্ৰথমে আমি কি লিখিম এইটোক ইযুকুৱেল এইটো কোন লিখিটো কোনটোৰ ক্ষেত্ৰত ডাঙৰ বিত্তটোৰ ক্ষেত্ৰত বুজি পালা নেক্সট ভাবিম নেক্সট মই কি কৰিম নেক্সট মই এটা কাম কৰোঁ মই এইবাৰ পিংক কালাৰ এটা লৈ লওঁ পিংক কালাৰ অ'কে হ'ল তে পিংক কালাৰত আমি কি কৰিম এইটোক ইজুকুৱেল এই কোনটো ৰিজুকুৱেল মই এইটো কোন লিখিম হৈ গ'ল লিখি ল'লোঁ কুৱেশ্যন নম্বৰ টু বনি গ'ল নেক্সট আমি কি কৰিম মই এটা বেলেগ কালাৰ লৈ লওঁ কি কালাৰ লওঁ কি কালাৰ লওঁ গ্ৰীণ কালাৰ অ'কে তে গ্ৰীণ কালাৰত মই কি লৈছোঁ অ' ছবিটো উল্টাই ল'ব লাগিব তে উল্টাই ল'লে এইটো কোন ইজুকুৱেল কি কালাৰ হ'ব লাগিব কি কালাৰ লৈছিলোঁ গ্ৰীণ এইটো কোন ইজুকুৱেল টু এইটো কোন তিনিটাই কুৱেশ্যন ৰেডি হৈ গ'ল নেক্সট আমি এটা কাম কৰিম নেক্সট আমি কি কাম কৰিম এটা আমি ত্ৰিভুজ ল'ম কোনটো ত্ৰিভুজ ল'ম এইটি ভুজটো ল'ম এইটি ভোজটো ল'ম ল'লোঁ এইটো বস্তু ল'ম এইটি বস্তু লোৱাৰ পিছত আমি কি লিখিম এই টু কোন ইজ ইউকুৱেল টু এ টু প্লাছ এ টু কোন এ কোন টু ইজ ইউকুৱেল এটো কোন প্লাছ এটু কোন তাৰপিছত আমি এই কোনটো যে আছে এই কোনটো দেখিছা এই কোনটোৰ জেগাত দেখিছা পিংক কালাৰ আৰু এই গ্ৰীণ কালাৰ মানটো বহাই দিম দিলোঁ বহাই দিয়াৰ পিছত এটা লাইন ধুনীয়াকৈ ওলাব তাৰপিছত আমি তিনি নম্বৰ ইকুৱেশ্যন পিছত তিনি নম্বৰ ইকুৱেচনটো বহাম পিছত দুই নম্বৰ ইকুৱেশ্যন পিছত এক নম্বৰ আৰু এক নম্বৰটো কি হৈ আছিল মডিফাই হৈ আছিলে আছিলে ধুনীয়াকৈ কৰাৰ পিছত কটা ঘুটি যাব এইটো কোনে এইটো কোনে সমান হৈ যাব সমান হৈ যোৱাৰ লগে লগে কৈ দিম এইটো এইটো এংগুলৰ সমিখণ্ড বুজি পালোঁ এইটো বহুত ধুনীয়া কুৱেশ্যন এইটো কুৱেশ্যন অকণমান আগৰ কুৱেশ্যনটোতকৈ অকণমান লেভেলটো ক'ত ওপৰত আগৰ যিটো কুৱেশ্যন আছিল এইটো কুৱেশ্যন ছবিটো চাবা তুমি একদম একেই আগৰ যিটো দুই নম্বৰ ছবি আছিল দুটা বিন্দুত টাচ কৰি গৈছে যিটো তিনি নম্বৰ ছবি আছিল এটা বিন্দুত টাচ কৰি গৈছে কিন্তু দুই নম্বৰ কুৱেশ্যনটোতকৈ তিনি নম্বৰ কুৱেশ্যনটো কুৱেশ্যনটোৰ লেভেলটো অকণমানকৈ ওপৰত গতিকে মনত ৰাখিব লাগিব আমি এডাল কি আঁকিছিলোঁ এনেকৈ এজন বস্তু আঁকিছিলোঁ গতিকে তিনিটাই কুৱেশ্যন একদম মাইণ্ডত ভৰি যাব ঠিক আছে তে আজি অনলি এইটোৱে থাকক পাৰ্ট থ্ৰিত এইটোৱে থাকক পাৰ্ট যিটো ফ'ৰ আনিম তাত দুটা কুৱেশ্যন থাকিব ঠিক আছে তাত একদম সহজ হব কুশন ভাবি আজি ভাবি মই দুটা দিকে কিন্তু লেভেল টু অনুমান ওপর আছে গতকাল ভাবু এই থাকো ঠিক আছে তে তোমালকে এটু কন্টিনিউ কৰিবা এখনি চেক কৰি মানে এইখানে ধুনিয়া চাবা আর কপি পটক পটক এক মিনিট এক মিনিটত ছবিবাক আঁকি আঁকি শেষ কৰিবা ঠিক আছে এক মিনিটতে শেষ হবো পটক কেনে আঁকবা ও এই কামসিক্স বুঝি পালো আজি ইমানতে ইমি নেক্সট নেক্স কলক পাম থ্যাংক ইউ সো মাচ